আজি ভারতীয় হিন্দু সমাজৰ কাৰণে এটা অতি পবিত্ৰ দিন আজি যেহেতু বসন্ত উৎসৱৰ মহা অষ্টমী আৰু এই মহা অষ্টমীটোকে মহা অশোক অষ্টমী বুলি কোৱা হয় মহা অশোক অষ্টমী বুলি এইকাৰণে কোৱা হয় যে এই মহা অশোক অষ্টমীত আমি যিসকল পিতৃ পিতামহৰ মহা অস্থি বিসৰ্জন দিওঁ এই বিসৰ্জন অত্যন্ত তাৎপৰ্যপূৰ্ণ আৰু অত্যন্ত মহত্বপূৰ্ণ আৰু সেইকাৰণে মহা অষ্টমীত ভাৰতীয় হিন্দু সমাজে মহা অস্থি বিসৰ্জন দিবৰ কাৰণে অপেক্ষাৰত অৱস্থাত থাকে আৰু এই পবিত্ৰ দিনটো অত্যন্ত ভাৰতীয় সমাজৰ কাৰণে পবিত্ৰ দিন আৰু এই পবিত্ৰ দিনটোক বহু মানুহে বহু সময়ৰ আগৰে পৰা অপেক্ষা কৰি থাকে আৰু তাৰ ভিতৰত আমাৰ মংগলদৈৰ এই মোৱামাৰী চাপৰিত থকা এই পৰ্যটনথলীকে ৰূপান্তৰিত হোৱা ব্ৰহ্মপুত্ৰৰ এই সূতাবিলাকত আৰু ব্ৰহ্মপুত্ৰৰ এই দাঁতিকাষৰীয় ঠাইবিলাকতো মহা অষ্টমী পালন কৰা হৈছে আমি আমাৰ পিতৃদেৱতাৰ আজি আমি অস্থি বিসৰ্জনৰ কাৰ্যসূচীটো ৰূপায়ণ কৰিবৰ কাৰণে আহিছোঁ ইতিমধ্যে ৰূপায়িত হৈ গৈছে আমাৰ দৰং জিলা আৰু ওদালগুৰি জিলাৰ কেইবাখিনিও মানুহে আহি পেলাই ইয়াত অস্থি বিসৰ্জন কাৰ্যসূচী ৰূপায়িত কৰিছে এই মোৱামাৰী ঘাটত অৰ্থাৎ এইখিনি চেৰেং চাপৰিৰ অলপ ঠিক পাৰ হৈ আহিয়ে পোৱা এটা ঘাট আমাৰ সকলো দৈন্যতা থকা লোকসকলে গৈ গৈ দূৰত মানে তেখেতসকলৰ মহা অশোক অষ্টমীত তেখেতসকলৰ পিতৃ পিতামহসকলৰ বা মাতৃসকলৰ অস্থি বিসৰ্জন দিবলৈ হয়তো বিভিন্ন কাৰণত আৰ্থিকভাৱে হওক বা অন্যান্য প্ৰকাৰেই হওক বৈদিক নিয়মত ৰূপায়ণ কৰিবৰ কাৰণে অসুবিধা পাব পাৰে কিন্তু তাতকৈও ডাঙৰ কথা হৈছে কি ভাৰতীয় বহুত মানুহে পৃথিৱীৰ বিভিন্ন প্ৰান্তত থাকি আমি অশ্বক্লান্তাত জানিব পাৰিছোঁ যে লণ্ডন আমেৰিকাত থকা বা ফ্ৰান্সত থকাও ভাৰতীয় আহি পেলাই নিজৰ পিতৃ জন্মভূমিত তেখেতসকলে মহা অশোক অষ্টমীত মহা অস্থি বিসৰ্জন দিবলৈ তেওঁলোকে চেষ্টা কৰিছে এইটো বহুত সন্মানজনক বিষয় আৰু নিজৰ জন্মস্থানক সন্মান কৰি নিজৰ ব্ৰহ্মপুত্ৰক সন্মান কৰি তেখেতসকলে ইয়াত কৰিছে আৰু আমাৰ ইয়াত যিসকলে দৈন্যতা থকা বা যিসকল সংবেদনশীল ব্যক্তি তেখেতসকলেও কিন্তু নিজৰ স্থানখনকে উত্তৰণ কৰিবৰ কাৰণে সদায় চেষ্টা কৰিছে ব্ৰহ্মপুত্ৰৰ লগত মিল থকা এইটো এটা সূতা আৰু এই খুঁটিটোতে আমাৰ বহু গাঁৱলীয়া ৰাইজে বা চহৰীয়া ৰাইজে আহি পেলাই এই স্থানখনক তীৰ্থস্থানলৈকে ৰূপান্তৰ কৰিবলৈ সদায় চেষ্টা চলাই আছে মই আশা ৰাখোঁ যে ইয়াত যথেষ্টখিনি সুবিধা কম আছে এই সুবিধাখিনি ৰূপায়ণৰ ক্ষেত্ৰত অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এটা তীৰ্থস্থানলৈকে ৰূপান্তৰকৰণৰ কাৰণে তেখেতৰ উদ্যোগ আমি ইয়াত যথেষ্ট পৰিমাণে আশা কৰিছোঁ তেখেতৰ তৎপৰতাই যথেষ্টখিনি পৰৱৰ্তী সময়তকৈ এইবাৰ যথেষ্টখিনি মানুহ বাঢ়িছে বহুখিনি অস্থি বিসৰ্জন কাৰ্যসূচীৰ পৰা অহা ভক্ত সংখ্যা বাঢ়িছে ইয়াত বৈদিক নিয়মতে সকলো কাম চলি আছে নিজৰ সন্তুষ্টিৰ কাৰণে আৰু আমাৰ ইয়াৰ দাঁতি কাষৰীয় যিখিনি লোক তেখেতসকলেও হয়তো বহুখিনি কৰিব পৰা নাই সেইকাৰণে আমি জিলা প্ৰশাসনৰ হৈ উপায়ুক্ত মহোদয়ক এটা অনুৰোধ জনাইছোঁ তেখেতে যাতে পৰৱৰ্তী সময়ত ইয়াত অকণমান সুবিধা কৰি দিয়ে কাৰণ তীৰ্থস্থানলৈকে ৰূপান্তৰ হোৱাৰ লগে লগে ইয়াত আপোনাৰ ব্যৱসায়িক স্থল অন্যান্য দিশৰ কথাবিলাক জড়িত হৈ আছে গতিকে এই মহা অশোক অষ্টমী যাতে পৰৱৰ্তী সময়ত ৰূপায়ণ কৰিবৰ কাৰণে হাজাৰ হাজাৰ মানুহৰ প্ৰৱেশ বা হাজাৰ হাজাৰ মানুহৰ আগমন ঘটিব পৰা দিশটো ইয়াত যাতে ইয়াতকৈ অলপ ভাল হয় সেইটোৰ কাৰণে আমি এটা অনুৰোধ ৰাখি জিলা প্ৰশাসনক বাৰে বাৰে অনুৰোধ জনাইছোঁ যে তেখেতসকলে এনেধৰণৰ এখন তীৰ্থস্থানক যাতে এটা ভাল তীৰ্থস্থানলৈকে সকলো জনমানসলৈকে ৰূপান্তৰ কৰিব পৰা চেষ্টা চলায়